মা বাবাতে খেলিছে না? অ বাবা, খেলা খেলা মোৰ সোণ, খেলিছা? অ বোপাই, ভোক লাগিছে নেকি তোমাক? আমাৰ বাবাই একেবাৰে গোটেই হাগিচটো গোটেই লেতেৰা কৰি পেলালে। আমাৰ বাবাটো বৰ লেতেৰা দেই। আহা, গাটোকে ধুৱাই দিওঁগে তোমাক, তাৰপিছত অকমান শুব লাগিব নহয়। বাবা সেইফালে নাযায় নহয়, আহা মোৰ ওচৰলৈ আহা আকৌ, মই তোমাক গাটো ধুৱাই আনোগে। আহা তাৰপিছত অকমান শুবা, ভাত খাব লাগিব নহয় ধুনু ধুনু। তাৰপিছত বাবা আহিব, সেই তোমালে চিপ্ছ আনিব। আহা আহা আৰু অকমান আহা মোৰ ওচৰলৈ, সেই আমাৰ ধুনুমানে চুচৰিছে। আহা আহা এইফালে আহা দেই, সেই এতিয়া আৰু বাগৰিব নালাগে দেই বাবা। ব'লা তোমাক মই গাটো ধুৱাই আনোগে, এতিয়া যাব নালাগে। বাবাটো কি হ'ল? অ বাবা এতিয়ালৈকে অহা নাই, সেইটো কথা কৈছা ন? আহি পাব এতিয়া দেই, দিনু দিনু আহিছে নেকি বাবা? আহিছে ৰবা দেই। আইঅ, তাৰমানে একেবাৰে সেই বাপেক অহা গম পাইছে? বাবা আহিব দে ৰবা। বাবা আহিছে, গম পাই গৈছে ন ধুনু ধুনু? হেৰি গম পাইছে নে, আপুনি অহা কথা গম পাই গৈছে? আপুনি অহা কথা কেনেকে গম পাই গৈছে জানো? বাবাটো তুমি এতিয়ালৈকে হোৱাই নাই মানে। হেৰি গম পাইছেনে, ইয়াৰ কিন্তু বৰ বেয়া দাঁত এটা লাগিলে আকৌ। আপুনি নহালৈকে টোপনি নাযায় নহয় গম পাইছেনে? আপুনি নহালৈকে চকুকেইটা মুকলাই থাকে, বিচনা নিলো কিমান বাৰ খোৱাবলে নিলো, নাই নুফুলে নহয়, উঠাই নাই। এইখিনি বৰ হেৰি দুটা ৰখি আছো আৰু, আপুনি কেতিয়া আহিব কেতিয়া আহিব তাকে চাই আছো ন। হেৰি এই হাতত সেইটো কি আনিছেনো? আজিলৈকে দেখোন এনেকুৱা পেকেট দেখিয়ে নাই, এইটো কি বস্তু নহয়? হেৰা এইটো মই বাবাৰ কাৰণে আনিছো। হেৰি এইটো মেগী বুলি কয়, মই আকৌ বনাই খাই পোৱা নাই নহয়। আজি সেই বেণুধৰ ককাইদেউ সেই দোকানৰ পৰাই সেই আনিছে দোকানত বোলে, মোক কৈছে সেই ইয়াৰ পেকেট সেই লৈ যাচোন লৈ যা, বনাই খাই চাবিচোন, আৰু তহঁতৰ ল'ৰাটোকো খুৱাবি বৰ ভাল পাব, এইবোৰ বোলে সৰু ল'ৰা ছোৱালীয়ে খাই বৰ ভাল পায় নহয়। তাকে এটা লৈ আহিলোঁ বাবাৰ দোকানে, বনাই দিবা আকৌ। আমাৰ বাবাটোৱে খাব ন মেগী খাব, সেই আমাৰ ধুনু ধুনু বাবাটোৱে মেগী খাব। হেৰি আপুনি বাৰু এইবিলাক কি আনি থাকে, মই এলা বনাব নাজানো দেই, আজি ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা পেকেট, কেনেকে বনাই কি কৰে বা, আপুনি সুধি আহিছে নে, আপুনি জানে নে বাৰু? হেৰা এই ময়ো নাজানো নহয় অ, এই বিনোদৰ ককাইটো দি পঠিয়াই দেখি লৈ আহিছোঁ আৰু, এই নানো বুলি ক'বলৈও বেয়া লাগিলে নহয়। হেৰি সুধিছিলোঁ বোলে কেনেকৈ বনায়, আমিতো নাজানোৱে নহয়, কৈছে বোলে এইটো গৰম পানী দি বনালে বোলে হৈয়ে যাব বোলে, তুমি তাৰপিছত সেই ল'ৰাক খুৱাই দিব পাৰিবা গম পাইছা। বেলেগৰ দৰেতো এইবিলাক হেৰি হৰলিক্স নে কি সেইবিলাকতো আনি আনি ল'ৰাটোক খুৱাব নোৱাৰোঁ নহয়, ইয়াকে আনি খুৱাইছোঁ আৰু, কি কৰিবা আৰু, ফুটা কপাল, তোমালোকক একো এটা সুখ দিবও নোৱাৰোঁ, দিন হাজিৰা কৰি যেন তেন ঘৰখন চলি আছে আৰু, এইবিলাক বস্তুৱে খোৱা আৰু, এইবিলাক 10 টকাত পালোঁ লৈ আহিলোঁ, হৰলিক্স চলিক্সবোৰ আকৌ দামী নহয়, কেনেকৈ আনি খুৱামনো বাৰু। হেৰি আপুনি বাৰু কি কথা ক'বলৈ আহিছে, মই আজিলৈকে আপোনাক কিবা কৈছোঁ নেকি? আমি সেই তিনিটাই দুবেলা দুমুঠি খাই পেলাই আছোঁ নহয় দিয়ক, হৈ যাব আৰু, ইয়াতকৈ আৰু কি সুখ লাগেনো বাৰু কওকচোন। আহক আহক, আপুনি আকৌ সেইসোপা সেই চিন্তা কৰি কৰি কিবা কিবি কথা ভাবি থাকিব নালাগে, মই ভাত বাহোঁগে। আহক আপুনি ল'ৰাটোক অকণমান ধৰি দিয়কগৈ, হাত মুখকেইটা ধুই লগি আহক, ইয়াকো সেই আপুনি নোখোৱালৈকে, ই নোখোৱাব গম পাইছে নাই, সেইটো বৰ বেয়া আদত লাগিছে ইয়াৰ ভাগত। আমি দুটা একেলগতে শুম ন বাবা, হেৰি নহয় ভাত খোৱালানে নাই পিছে ইয়াক? নেখায় নহয় ভাত চাত, মই কেতিয়াবা জোৰ জবৰদস্তিকে খোৱালোঁ আৰু, আহক এতিয়া আৰু আমি দুটা খাওঁতেনে এঘৰা দুঘৰা খুৱাই দিম খালে, আহক। অঁ ব'লা ব'লা, মই বাৰু সেই হাত মুখকেইটা ধুই পেলাই বোপাইক ধৰি দিম ব'লা। বোপাই আমাৰ লগত ভাত খাব নহয় বোপাই। মোৰ ল'ৰা কিন্তু একেবাৰে মাক টপ টপকৈ ফুটিলোঁ, দেখাই শুনাই বৰ ধুনীয়া ল'ৰা এটা হৈছোঁ।
একেবাৰে নকবি আৰু, ইমান মৰম লাগে ল'ৰাটো, মাকেইটা শুনিলে যে একেবাৰে সেই ইমানে মৰম লাগে অ, একদম চেণ্টু চেণ্টু নিচিনা হৈছে কিন্তু দেই। নক'ব ককাইদেউ, একেবাৰে তাৰ মাতত গোটেই ঘৰখন কল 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 কৰি থাকে অ, চবৰ মুখত ইমানেই হাঁহে, চবেই খেলে নহয়। অ' যিটোহে ল'ৰা ঘৰখন সুখ নহ'বনে বাৰু কচোন, চবৰে মুখত এনেও হাঁহি ওলাবই আৰু, ইমান মৰম লগা ল'ৰা, মাতকেইটা একেবাৰে শুনিলে সঁচাকৈ দেই বৰ মৰম লাগে অ'। এফালে যে সৰিয়ামৰ ল'ৰাটো ইমান ডাঙৰ হ'লা, এতিয়ালৈকে মাত এটা ফুটা নাই অ', খোজকাঢ়িবলৈ লোৱা নাই, তোৰ ল'ৰাতকৈতো বহুত দিনৰ ডাঙৰ নহয়, তাৰ চাগে মাত চাত নুফুটে আৰু, গম পাইছ, ক'ৰ পৰানো ফুটিব আৰু, এতিয়া আৰু মাত ফুটিবলৈ দিন আছেনে, তাতকৈ মোৰ ল'ৰাটো কিমানেই নহৰো আকৌ, মোৰ ল'ৰাটো এতিয়া খোজকাঢ়ি দৌৰি ফুৰিছে, একেবাৰে মাত একেবাৰে টপ টপ টক টককৈ আহে নহয় একেবাৰে, আপুনি দেখোন দেখিছে আৰু, চেনিয়ামৰ ল'ৰাটো হেৰি ক'ৰ পৰানো আৰু মাত ফুটিব, নুফুটে আৰু, সি বোবাই হ'ল, এৰা নুফুটে নুফুটে আৰু, ক'ৰ পৰানো মাতডাল ফুটিব বোলো, এতিয়া অকল সেইখনে কৰি থাকে আৰু, তাৰ বাহিৰেতো এতিয়ালৈকে মা শব্দটোকেও ফুটা নাই, ক'তনো ফুটিব পাৰোঁ আৰু কচোন, তোৰ ল'ৰাটো এতিয়া কিমান দিনৰ সৰু, দেখিছ নাই তোৰ ল'ৰা মাত কেনেকৈ টপ টপকৈ আহে একদম, চেনেমৰ ল'ৰাটো বোবা হ'ল আৰু, ক'ত নুফুটে আৰু, তাৰ আশা কৰি লাভ নাই, মাক বাপেকে এনেই ভাবি থাকে চাগে আৰু, হেৰি মাত ফুটিব মাত ফুটিব, নুফুটে আৰু, মাত ফুটা ল'ৰাজনো কৰি থাকে বাৰু, আপুনিয়ে কওকচোন, এইবোৰ যে চব জানো, মাক বাপেকৰ সেই ভুলৰ কাৰণে হৈছে, কিবা চাগে পাপ কাম কৰিছিলে আকৌ, সেইটো কাৰণে এইটো জনমৰ ল'ৰাটো এনেকুৱা হৈছে আকৌ, ল'ৰাটোৰ গাত দুখ নাই, গম পাইছে নাই, এইখিনিতে সেই চিনেমা ঘৈণীয়েক সেই ৰহিলাক দেখিছিলোঁ অ', শুনিলে চাগে কথাখিনি, গম পাইছে নাই, শুন শুন, কিনো একেবাৰে নোহোৱা কথাটো কৈছোঁ, হোৱা কথাখিনিকে কৈছোঁ ন, শুনিলেও শুনক দে, অ' এইটো চিনেমা নহয়নে বাৰু, অঁ হয় ককাইদেউ, কামৰ পৰা আহিলি মানে ন, আজি যে একেবাৰে সোনকালে আহিলি যে, ককাইদেউ আজি মানে কাম আধাহে হ'ল, সম্পূৰ্ণ নহ'লে, সেইকাৰণে সোনকালে সেই গুচি আহিলোঁ ঘৰলৈ আকৌ, অঁ ভালেই কৰিলি ভালেই কৰিলি, হেৰি নহয় চিনেম, কথা এটা কওঁ আকৌ বেয়া নাপাবি আকৌ, নিজৰ বুলি ভাবোঁ কাৰণেহে কৈছোঁ আকৌ, ককাইদেউ কিনো কথা বকৰে বাৰু, কিয়নো বেয়া পাম কওকচোন, হেৰি নহয় চিনেম, এই ল'ৰাটো ইমান ডাঙৰ হ'ল, এতিয়ালৈকে যে খোজকঢ়া নাই, মাত এটাও ফুটা নাই যে কেলে, তাতকৈ দেখোন সৰু সৰু ল'ৰা ছোৱালীবিলাকে দেখোন মাত কথা ফুটি একেবাৰে দৌৰি ফুৰিছে, তোৰ ল'ৰাটো দেখোন আজিলৈকে মাত এটা শুনি পোৱা নাই, ফুটিব চাগে লাহে লাহে আৰু, কিছুমানে আকৌ দেৰিকৈ মাত চাত ফুটে নহয়, অ' চিনেম তই বাৰু সেইটো নিজকে সান্তনা দিছ নে মোক সান্তনা দিছ বাৰু কচোন, যি ল'ৰাটো মানে হেৰিটো দেখি মোক লগা নাই আৰু মাত কথা যে ফুটিব, গম পাইছ নাই, বেয়া নাপাবি আকৌ, মই কৈ দিছোঁ খোলা খুলিকে, তাতকৈ সেই ৰঞ্জনৰ ল'ৰাটো কিমান সৰু, তাৰ এতিয়া মাত কথা প্ৰতি একেবাৰে দৌৰি ফুৰিছে দেখিছ নাই, তোৰ ল'ৰাটো আকৌ এতিয়ালৈকে মা এটা শব্দ শুনা নাই নহয়, মোৰ ফুটে চাগে গম পাইছ, ককাইদেউ হ'ব মই এতিয়া গৈ থাকোঁ, মোৰ মানে ঘৰত কাম এটাও আছে, ওৱা একেবাৰে সঁচা কথা ক'লে যেনিবা সেই বেয়াহে পাইছে আৰু, কৈ দিছোঁ আৰু, ইমান ডাঙৰ হ'লে ল'ৰাটো খোজকঢ়া নাই মাত এটা ফুটা নাই, সেইটো কাৰণে কৈ দিছোঁ আৰু, বেয়া পালেও পাওঁ, ক'পানো ফুটিব, মাক বাপেকে চাগে কিবা সেই পাপ কাম কৰি থৈছে আকৌ, সেইটো কাৰণে সেয়া এতিয়া ল'ৰাটোৰ অৱস্থা তেনেকুৱা হৈছে, নহ'লেনি সেই তেনেকুৱা হ'বনে বাৰু, এনেও নুফুটে আৰু মাত কথা, কি হ'ল ন, তুমি যে এইখিনি মন মাৰি বহি আছ, কি হ'ল কান্দি আছ দেখোন, এতিয়া আহি পাইছো দিয়া, কিনো ভাবি আছা, কি হ'ল ন তোমাৰ, এতিয়া যে এইবিলাক কথা কৈছে কি হ'ল, কোনোবাই কিবা ক'লে নেকি তোমাক, মুখৰজনে কথা এটা ক'লে শুনি বৰ বেয়া লাগিলে, তোমাক কোৱাৰ দৰে ক'লে অ বোপাই কথা, সঁচাকৈ বাৰু নাই যে কোৱাৰ দৰে হ'ব নেকি আমাৰ বোপাই, তাৰমানে আপুনিও এইবোৰ কথা শুনিলে, কি হ'ব বাৰু।
বাৰু তোমাৰ যদি সঁচাকৈ ৰাজ্য কোৱাৰ দৰে হয় আমাৰ কি হ'ব বাৰু কি হ'ব হেৰি মোৰ এখন ভাবিয়ে ভয় লগা হৈছে হেৰি মানুহে কি কৈছে গম পাই আমি বোলে কিবা পাপ কাম কৰিছো বোলে সেইটো কাৰণে আমাৰ ল'ৰাটো এনেকুৱা অৱস্থা হৈছে এইফালে সেই ৰঞ্জনৰ ল'ৰাটো আমাৰ ইয়াতকৈ সৰু নহয় জানো তাৰ মাত কথা পুতিলে যে তাৰ মানুহে আৰু কৈছে গম পাইছেনে মানুহনো কি আৰু বাৰু তুমিয়ে কোৱাচোন অকণমানি কথা থাকে বহুত ডাঙৰ কৰি ৰজল বজল কৰা মানুহে এইবিলাক মানুহৰ কথা ধ্যান নিদিবা গম পাইছা নাই পাপ কৰিছেনে নাই মানুহে দেখা নাই নহয় ভগৱান আছেতো এইবিলাকক আৰু প্ৰমাণ দি কিবা লাভ আছে জানো বাদ দিয়া মানুহে কৈ থাকিবলৈ দিয়া ভগৱান আছে নহয় চকু মেলি চালে চাব আৰু যদি তাৰ কপালত এয়াই লিখাই আছে এয়াই মানি ল'ম আৰু গম পাইছানে এইবিলাকে কাম গম পাইছা নাই তুমি এইবিলাক কথা ধ্যান দিব নালাগে দিয়া যোৱা যোৱা চাহ কাপ বনোৱাগে খাই লওঁগে এইবিলাক কথা ধ্যান দি লাভ নাই আৰু ভগৱান আছে নহয় তাৰ কপালত যি লিখিছে তাকে মানি ল'ম আৰু মানুহৰ কথাত ধ্যান নিদিবা আৰু গম পাইছা আজিৰ পৰা ৰ'ব ৰ'ব বনাম দে এইখিনিতে ৰাখিবলৈ কথা এটা কওঁ বন্ধুসকল কেনেকুৱা পালে বাৰু কাহিনীটো কিছুমান মানুহৰ লগত এনেকুৱা ঘটনা হৈছে বাৰু নোহোৱাকৈ থকা নাই এতিয়া এনেকৈ ক'ব নাপায় নহয় নিজৰ সন্তানটোৰ কথা যেতিয়া মাক বাপেকৰ আগত এনেকৈ কোৱা যায় কেনেকুৱা লাগে সেয়া নিজেহে গম পোৱা যায় যি কি নহওক ভগৱানে দিছে যেতিয়া আৰু তাকে মানি ল'ব লাগে মানুহে ইমান কথা শুনাব নালাগে নহয় বেয়া চেয়া নাপাব কিবা ভুল হ'লে মাফ কৰি দিব আৰু এটা কথা কৈ দিওঁ আমাৰ চেনেলটো যদি আপোনাক কোনোবা নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই ধন্যবাদ উপায় আহা আহা আমি চাহ বনাওঁগৈ বাবাৰ কাৰণে